অনুভৱ তোমাৰ বাবে, অনুভূতি তোমাৰ বাবে। তাৰপিছত নাগাওঁ মই, কাৰণ মই গান গাব নাজানো। তো কেনে আছে আপোনালোক? আজি আকৌ আহিলোঁ জানেনে আপোনালোকৰ কাষলৈ। নাজানো কিয় বা মন গৈছে আপোনালোকৰ কাষলৈ মই এনেকৈ আহি থাকিবলৈ মাজে মাজে। আজিও কিবা এটা লৈ আহিছোঁ, শুনিবনে কওক? শুনিব, মই জানো। কি শুনিব, কি শুনাম, সেইটোতো এটা কথা। ঠিক আছে, মই লৈ আহিছোঁ মোৰ নিজৰ ভাৱৰ বুৰবুৰণি কিছুমান। মন গ'লে লিখোঁ কেতিয়াবা কিছুমান শব্দ, সামৰি আনিবলৈ চেষ্টা কৰোঁ। শুনিব আপুনি। জীৱন ৰৈ যা না এপলক, চা না ঘূৰি, তোৰে বাবে যে মোৰ এই ব্যথা, নুবুজনো কিয় বাৰু তই। ৰৈ যা না এপলক, নাযাবি আগুৱাই, তোৰেই বাবে যে এধান ইমান সুখ, আৰু মৰম আনিছোঁ কঢ়িয়াই। তোৰে লগত মই গতি কৰিম অনন্ত দেশলৈ, বিশ্বাস কৰ। ৰৈ যা না কেৱল এপলক সময়, কাকুতি কৰিছোঁ। আৰু যে কিমান আছে বুটলিবলৈ, তোৰ বাবে যে মোক কেতিয়া কোনোবাই বেয়া পাব, কাৰোবাৰ ঠেহ লাগিব, কোনোবাই অভিমান কৰিব। নিদিবিনে সময় সিহঁতক সন্তুষ্ট কৰিবলৈ। তোৰ বাবে যে মোৰ এই ব্যথা, নুবুজনো কিয় বাৰু তই। ৰৈ দে না এপলক, তোৰেই শপত আগুৱাম মই তোৰেই লগত। এতিয়াও হেঁপাহবোৰক যেন ৰং দিবলৈ, সপোনবোৰক সজাবলৈ বহুতচোন বাকী। জীৱন তই যে ইমান দ্ৰুতবেগী, ৰৈ যা না মিনতি কৰিছোঁ। ৰৈ যা এপলক, চা না পৃথিৱীখনৰ কিমান সুখ, চাৰিওফালে মহামাৰী, ৰোগ ব্যাধি, সংসাৰী ৰোগ। আৰু অকণমান সময় ভাল হ'ব পৃথিৱীৰ এই অসুখ। সেউজীয়া হ'ব এই সৃষ্টি, এই ধৰণে। চাই লওঁ এবাৰ সেই দিনবোৰ, সলনি হ'ব এই ৰং ৰূপবোৰ। বিশ্বাস কৰ, তই ভাল পাবি, কেৱল সেই সময়লৈ ৰৈ যা। হাঁহিব পাৰিব জীৱন, তই হাঁহিব পাৰিবি, নাযাবি আগুৱাই। বিশ্বাস কৰ, ৰৈ দে এপলক, ঘূৰি চা। ধন্যবাদ, বহুত ধন্যবাদ। আমি প্ৰত্যেক দিনাই নহয় জানো এদিনকে জীৱনৰ গতিত আগবাঢ়ি গৈ আছোঁ। ইমান গতি বেগৰে গৈ আছোঁ যে আমাৰ ঘূৰি চাবলৈ সময় নোহোৱা হৈছে, নিজক চাবলৈ সময় নোহোৱা হৈছে। কেৱল গৈছোঁ আগবাঢ়িছোঁ। ধন্যবাদ।